কোর মানু সিনা নাই জানা নাই কোনবা এটা মানু আহি বলে হেই খাপলার ঘর হুমাইছি হা অ ময়ো হুনছু নবকে এ মানটো গলে নাংমান বেলে ধরনর এ আপাল আসামর মানু বলে এ জোরে নহক রবা কিন্তু ঘটনা হইছি কি এ মানটো বলে কিবা হেই খাপলার নিছনা একেবারে হুব হুয়াকে হা খাপলার ফটোস্টেট কপি আন পাই বলে কিবা সিদ্ধান্ত ললে নে অ থাকিবা খুজিছে যেতিয়া থাক কিন্তু আজি ৰাতিটো হে কালি ৰাতিপুৱা কিন্তু গুচি যাব লাগিব ইমান কিয় চিন্তা কৰে যাম যাম কুকুৰাই ডাক দিয়াৰ আগতেই যাম নহয় পিছে হেৰি নহয় বোৱাৰী কিন মই কাঠৰ ঘৰত থাকিম নে পকী ঘৰত থাকিম পকী ঘৰটোতে থাকিব দিয়ক হয়নে পিছে বিচনা আছেনে আছেতো আছে কিহৰ বিচনা বাঁহৰ নে কাঠৰ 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 এ বিচনা চাদৰ আছেনে আছে আছে অ টেই কটন নে কটন হাতেৰে বোৱা হাতেৰে বোৱা আঠুৱা আছেনে আছেতো কিয় নাথাকিব আছে অ আঠুৱাৰ ফুটাবোৰ ডাঙৰ নে সৰু ডাঙৰ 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 হ'লে মহ সোমাব নহয় মহ সোমালে মানে কামুৰলে মানে ৰাতিটো টোপনি নাহে বুজিছে পিছে মহবোৰ কেনেকুৱা ডাঙৰ নে সৰু কি যি কথাবিলাক সুধি থাকে বেয়া নাপাব ডেংগু মহে কামুৰিলে জ্বৰ উঠে নহয় বৰ বেছিকৈ উঠে উঠিলে আপোনালোকৰে বিপদ হ'ব ইয়াত হস্পিটেল আছেনে বাৰু আছে ডাক্তৰহে নাই অ ৱা যি দেখিছোঁ ইয়াত পৰিৱৰ্তন হোৱা নাই আমাৰ সিফালে এটা কাম কৰ এওকেই ভিতৰলৈ লৈ যা মই ভাতৰে যোগাৰ কৰোঁ অ বাৰু শুনাচোন এই যে ভাত যে ৰান্ধিছে চাউলটো কি চাউল বাৰু পৰিমল চাউল কি হ'ল পৰিমল তৰকাৰী যে বনাইছে মানে কি মানে মাছ নে মঙহ সুধাই নিকাই খাব দিয়ক আৰু মানে সৰুৰ পৰা সেই মাছ মাংস নহ'লে ভাতেই খাব নোৱাৰো যে হয় নেকি অ ভালে আৰু কি ক'বা আছে আৰু বহুত কথা আছিল ক'বলে গম পাই কিছু থাকিবই নহয় অ অ ভাত খাই লওঁ তাৰপিছত ক'ম ঐ ভাই কগিছিলি মই সেই ৰুৱাখিনিত পানী আছিলনে নাই তাকে চাবা হয় নেকি অ তই গাড়ী ল'লি নেকি অ এখন ল'লো গাড়ী পিছে ভালকৈ চলাব পাৰ নে নাই পাৰো এখন লৈ মই গুৱাহাটীৰ পৰা মংগলদৈ দুই তিনিবাৰমান অৱদান কৰোঁ হয় নেকি লাহে লাহে চলিবি নহ'লে আকৌ তহঁতৰ নিচিনা বয়সৰ ল'ৰাখিনিৰ গাড়ী চলোৱা যিহে উৎপাত য'ত যাব লাগে তাতে জানো যাইহে নাপাব চকা মাটিতে নলগাওঁ পাল্লি একেবাৰে এৰোপ্লেনৰ নিচিনাকে উৰিয়ে যাবা মই ইমান যোৱা নচলাওঁ লাহে লাহে চলাওঁ নিজৰ বাইক কথা আছেতো শ্ল' ড্ৰাইভ লং লাইফ ঠিকেই কৈছা পিছে তই এতিয়া আকৌ জানো এ মই মাৰত যাম কালি মই হেলমেটটো পেহীহঁতৰ ঘৰত এৰি থৈ আহিলোঁ সেই তাকে আনিব যাওঁ ভালে হৈছে দে সেইটো পিন্ধা লাগে অকল সেইটো পিন্ধাই নহয় গাড়ীৰ কাগজ পত্ৰ লাইচেঞ্চ চব লগতে চব আছে অঁ ভালে কৈছা দে ৰচোন তই এতিয়া আমাৰ ঘৰৰ আগেদি যাবিনে অঁ ঘৰৰ আগেদি যাম সেই পিছে মোকো লৈ যাওঁ তোৰ গাড়ীত উঠি চাওঁ উঠি চাওঁ নতুন গাড়ীটো বঢ়িয়া গাড়ী কেনে লাগে আছে নহয় চাবি ভাত বা কত থাকিল মাৰিছিল ৰাতি আপোনালোকে কিন্তু বেছি দেৰি কৰি আছে দেই
নহলে মোৰ হবনা হব গোটেই পৰিৱৰ্তন হৈ যাব কি কৰ বাৰু এতিয়া মই হয় হে ৰক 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 অলপমান ধৈৰ্য ধৰক বিচাৰি আছে এই সখী অলপমান ভিতৰত যাই চাচোন অহ কিনি ৰ মই বিচাৰি আছো ৰ অ যা পতকে যা মুলা দিবিল তাতুই এই গেষ্টি ভিতৰখনত গোটেই লেতেৰা কৰি দিয়ে নেকি ইমাৰজেঞ্চি বুলি ঐ তাৰ ঐ টিআরপি টিআরপি আই ভিতৰত একো নকৰবি দে আৰু যদি পিছে দূৰকে লাগছে জাপি জাপি দি আৰাম পাবি তোমাৰ মহিব হপা সোনকালে কৰক হে বুদ্ধিও দিছে দেখিছা মোৰ কাপোৰ কানি একেবাৰে পৰিৱৰ্তন হৈ যাব ঐ সখী কি কৰি আছা সোনকালে লৈ আহয় ঠিকে আছে ঐ জান কথাটো মই ভাবছো কিন্তু কথাটো তোক কোনে কলা ঐ মই যাই থাকোঁতে চালুই মোক ৰাস্তাতে লগ ধৰি গৈছে হে তই কৈছা মই শুনছো কিন্তু মোৰ বিশ্বাস হোৱা নাই এই দুটাতে কি ঘামচি ভাঙা ভাঙি কৰি আৰাম কৰি আছা হা সাত দিন গৰখানত তাত খান্তে গোটাই আঠিয়া কলঘোপা খাই শেষ কৰিলা এইটো কম দামী কল কাৰণে বাচিলা আৰু তোৰ কি বিশ্বাস হোৱা নাই খাপলাকাৰ ঘৰত খাপলাকাৰ নিচিনা দেখা মানুহ এটা ঘৰত সোমাইছি এ হ'বও পাৰে কোনোবাই ডুপ্লিকেট যদিও মই তোৰ ভণ্টি মই তোৰ মানৰ নিচিনা তই সকলো মই আজিলে কাৰো লগত বিয়া নকৰো গাঁওখনৰ ভিতৰত ফেমাছ মানুহ তই আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো Dragon News, Datsun, Redigo, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivel Soap, Kiss Miss Pelletalo, Good Night Neem Coil, Neem Underto, Machar Bahar, Poktihali Aru Pusta Korirar Babe, Ayuruin Nutri-Grain, Himalaya Moisturizing Aloe Vera Face Wash, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Super Vesmol 33 Case Kala, Surakshit Kale Mere Bal, Vesmol Ne Kiya Kamal. সাত দিন গৰখানত তাত খান্তে গোটাই আঠিয়া কলঘোপা খাই শেষ কৰিলা এইটো কম দামী কল কাৰণে বাচিলা আৰু তোৰ কি বিশ্বাস হোৱা নাই খাপলাকাৰ ঘৰত খাপলাকাৰ নিচিনা দেখা মানুহ এটা ঘৰত সোমাইছি এ হ'বও পাৰে কোনোবাই ডুপ্লিকেট মানে খাপলাংকাৰ দৰে কোনোবাই ডুপ্লিকেট মানুহ হৈছি অঁ মানুহটোৰ মাত্ৰ কাপোৰ কানি পিন্ধাৰ ষ্টাইলটোহে বেলেগ পিছে খাপলাংকাই তাক ৰাখছি নে খেতছি খাপলাকাও ঘৰত নাই নহয় ডালিমিবোহঁতৰ ঘৰতহে আছে ঠিক নাই সেইটো খাপলাকাই হ'ব পাৰে বেলেগকে কাপোৰ কানি পিন্ধি ঘৰত আহিছি চালাক মানুহ নহয় ইয়া ভিনি তই সঁচা কথা কৈছে এনেকুৱাই কিবা এটা হ'ব পাৰে টিভিত ডাবল মানুহ থাকিলে গতিকে আচলতে নাই নহয় মোৰ দৰেনো আৰু আছে তুমি উৰহী গছৰ গুৰ পিছতহে ওলাম এতিয়া আমি একো ক'ব নোৱাৰো নহ'লে কাৰণ অৰ্জুন চিনেমাখনৰ দৰে হৈছি ঐ হাপা হা চিনেমাখনত কি হৈছিলে এ তই চোৱা নাই যদি সেইগিলে তোক বুজাই লাভ নাই মোৰ সন্দেহ সেইটোৱে হৈছি অ' বাই নৰো দে তই কি সন্দেহ কৰিছা অ দাদা কি চিন্তা কৰি কৰি চাহ খাই আছ হে যি হ'ল হৈ গ'ল তই এইবোৰ বাদ দে এতিয়া মই এটা কথা ভাবিছো তই ভাবা কথাটো ময়ো ভাবিছো দাদা
কি কথা ভাবিছ কি কথা মানে তই যেটো ভাবিছ এইবার এই মাহতে ভাল ছোৱালী এজনী চাই তোৰ বিয়া পাতি দিম তই সেইটো ভাবিছ নহয় ষ্টপ নো নেভার মই এবাৰ বিয়া চিয়াৰ কথা একো ভাবা নাই তেনেহলে কি ভাবিছ ও গম পাইছো তই তাৰ মানে মোৰ বিয়াৰ কথা ভাবিছ ন নাই বাবা মই এটা বিজনেছৰ কথাহে ভাবিছো বিজনেছ টকা পইচা হা সম্পত্তি এইবিলাক গোটাই তই কাক খুৱাবি হা কাক খুৱাবি লাহে লাহে তোৰ বয়স ভাটি দিব কমচে কম বিয়াখন পাতিলে ঘৰলৈ বাবা মাইনা আহিব কিমান যে ভাল লাগিব হ'ব এই বিয়া নাটকখন বন্ধ কৰ আৰু তোৰ যদি বিয়া হ'বৰ মন আছে মোক কৈ দে এই মাহৰ ভিতৰতে ল'ৰা এটা চাই তোৰ বিয়াখন ঠিক কৰি দিম বিয়া হওঁ হওঁ লগা নাই অ দাদা তোৰ মুখলৈ চাই এই ঘৰখন অকলশৰীয়া হৈ যাব বুলি বুকুত সাৱটি বহি থাকোঁতে মোৰ বয়স ফাটি দিলে অ দাদা হ'ব ইমান চেণ্টি ফালিব নালাগে ইফালে আছোন অ দাদা যদিও মই তোৰ ভণ্টি মই তোৰ মাৰৰ নিচিনা তই অকলশৰীয়া হৈ যাবি বুলিয়ে মই আজিলৈ কাৰো লগত বিয়া নকলোঁ কাকো ভালো নাপালো আৰু এতিয়া মোৰ বিয়া হ'বলৈ মন নাই অ দাদা হ'ব তোৰ বিয়া হ'ব মন নহ'লেও মই তোক বিয়া দিমেই কিন্তু তাৰ আগতে মই এটা বিজনেছ আৰম্ভ কৰি ল'ম একো বিজনেছ কৰিব নালাগে তই ঘৰতে খেতি মাটি আছে তামোল পাণৰ বাৰী আছে ঘৰতে কাম কৰি ঘৰতে উপাৰ্জন কৰিব পাৰিম মুঠতে তই এইবাৰ বিয়া পাতিবই লাগিব এই তই যে ইমান বিয়া বিয়া কৰি আছ তই আচল প্ৰব্লেমটোৰ কথা চিন্তা কৰিছনে তোৰ আকৌ প্ৰব্লেম ক'ত হ'ল মোৰ নিচিনা এজনী চুটি চাপৰ ছোৱালী পাব লাগিব ন আহা তই চিন্তা নকৰিবি তোৰ নিচিনা চুটি চাপৰ ছোৱালী মই চাই দিম তোক হ'ব এইবিলাক মই নাজানো তোৰ বিয়া আগতে হ'বই লাগিব এ হ'ব যা ময়ো চাম তোৰ বিয়া আগতে হয়নে মোৰ বিয়া হয় ৱা ঐ হাতা এতিয়া গাঁওখনৰ ভিতৰত ফিমাচ মানুহ তই মোৰ মতেতো তই ইলেকশ্যনৰ টিকেটটো দাবী কৰিবই পাওঁ হেহে তই ঠিক কথাই কৈছে যাৱা কালি নহয় মই সবানত দেখিছিলো এই মন্ত্ৰী হোৱা পিছে টিকেট পাম নে ৱা কি যেন কব বকটো কেলে টিকেট নাপাবি অকল টিকেট পোৱাই নহয় তই কি বিয়া ক তই কামবোৰ যিহে মেথা মাই মাই ক মানিব লাগিব কিন্তু এই আলো ট্ৰাকৰ ছয় চকা বাইকত দুট ধৰিলেও এই হাপাৰ শত্ৰু হলেও তাৰ কপাল ফুট মানে বৰবাদ আকেইটো ৱা বেছি চেনিজনী জীৱনটো তই যেনেকেহে মিঠা পা দুটাকৈ পেলালি অ আপিৰ গৰু থগান খাই ফেলে মই 42 বেমাৰীৰ দৰে বহি থকা বিধৰ এই হাপা নহয় ঠিক কামেই কৈছো মোৰতো তাই চকুকুটাই দেখিব মন নাযায় একো এটা ক'বই নহয় একে জেক জেকে আহিব একে লাওপাত কচুপাতত অহে মোক তাই ঐ তোৰ লগতো কিবা কাজিয়া লাগছি নেকি লাগিছিল তোক সেইকাৰণে মই এইবিলাক চব খেলি মেলি লগাই দি মানে নহয় মানে কাজিয়া লাগিছিল এতিয়া মানুহ আছে মই কিবা বেলেগ ভাবছিলো আলু তই এতিয়া গৈ তই ভাবিলি গৈ তই চিনে পুজ পূজাই পাৰি থকা কথাবিলাক অ মই চিনি বাপেকক লগাই দিছো বুলি অভিয়াছলি তই কিবা লগাইছিলি নেকি তই মোক দেখিলে মই তেনেকুৱা অন্ত মানুহ যেন লাগে নেকি অ লাগে নেকি এটা কথা আমাৰ উজনি পালে কিন্তু এনেকুৱা দুমুখীয়া সাপ নাই দেই নাহে বোলে ডালিমিৰ গাটো হঠাৎ বেয়া হৈছে সেইকাৰণে হস্পিটেলত লৈ গৈছে হয় নেকি এথেনো কি কৰবে এতিয়াৰ পিনে খুন আমাৰ ঘৰৰ পৰা নাযায় হল মুঠতে খেদিব পাৰা নাই মই মাইকী মানুহটো একলাই কি কৰিম ন আমি কোঠা কলে সি বেলেগ কোঠা ওলাই পেক পেক কৰাই আমাক কথা কোৱা চান্সে নিদে গাঁৱৰ মানুহগিলাকে এইটো কথা গম পাই কিবা বুবু বাবা নকৰিলিয়ে হ'ল কি ক'বনো কি ক'বনো এ সখী একে নিচিনা দেখা মানুহ তাতে ঘৰত ৰাতি আছে আৰু ইফালে ঘৰত মতাটোও নাই
মানুহে উল্টা বুল্টা ভাবব পাৰা না সেই কাৰণে কিবা এটা কৰবা লাগব কৰবাটো লাগবই ইটা তই সোনকালে যা মই বাচন কিটা ধুই যাই আছো তাক মই একেতবা লাগব ঐ হুকিনি তুই বাচনটো ধুই জলদি আছন মই যাওঁ এতিয়া যা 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 মই ধুই যাই আছো যা কিবা কৰি তাক খেত ভাই লাগব আজি ইমান বুবক তুমি বুঝিলা এনেকে নহয় সাধনা লাগিব এইটো কি বস্তু এইটো মানে অন্তৰৰ পৰা আহে কিমান অন্তৰৰ পৰা আহে একেবাৰে ভিতৰ আত্মাৰ পৰা কিমান অন্তৰৰ পৰা আছে বৰ বুবকহে ইমান বুবক তুমি অন্তৰ বুজি নোপোৱা এইখন হৃদয় হৃদয়ৰ কথা কৈছো এতিয়া বুজিলা পললে বুজি পাইছো তুমি নহয় মোৰ মুখলৈ চাই মোৰ মুখৰ অভিনয় কৰিছা বাহিটো ভালকে লোৱা এনেকে ভৰিখন পাক লগাই চম্ভালিবা দেই নৃত্য কৰিলে নিজকে চম্ভালিব লাগে মোৰ মানে সেই নৃত্যটো কৃষ্ণ নৃত্যটো শিৰে শিৰে সোমাই আছে মোৰ মানে সেই মানে নৃত্য সোমাই আছে এনেকে কৃষ্ণ নৃত্য নাচি মই দৰ্শকৰ পৰা কিমান পুৰস্কাৰ পালো কিন্তু আজিকালি নচাবা দিলো কিয় সোধাচোন কিয়নো পৰিৱৰ্তন মানে নিজকে মানে অলপ পৰিৱৰ্তন কৰিবৰ কাৰণে নৃত্য বাদ দিলো কৃষ্ণ লাগিছে হেৰি পৰিৱৰ্তন মহাশয় আপোনাৰ এগিলা নাটক বহুত হ'ল ইটা য'ত যাব আহিছে তাক লাগি সোনকালে গুচি যা কি কয় বোৱাৰীয়ে খং উঠছি তোক যাব দিছি উল্টাই চিটা কথা কৈ আছা না হয় নেকি অলপ কাষ চাপিছো বেয়া নাপাব দেই অ বোৱাৰী আপোনাৰ কি হৈছে বুলি ক'লে মোৰ মাথাটো গৰম উঠছি গৰম উঠিছে কোনখিনিত বাৰু হয় গোটেই মাথাটোৱে গৰম উঠছে মোৰ এইটো কিন্তু হাই প্ৰেছাৰৰ লক্ষণ দেই সাৱধান আপুনি প্ৰেছাৰ চেক কৰাইছেনে বাৰু কিনো মোক পাৰুচাই তই বিমাৰ নহয় মানুহটো বিমাৰ জাপি দিবি আইছা হিনহীন কোঠা দিছ হেৰি আপুনি মই কোৱা কথাবোৰ বকা যেন লাগিছে নেকি হেৰি মনে মনে থাকোগৈ আপুনি ইমান কথা কয় যাওক সোনকালে ইয়াৰ পৰা যাম ৰ'ব বোৱাৰী অতিথি ভগৱান স্বৰূপ মোক অলপ শুশ্ৰূষা কৰকচোন ভগৱানে কিবা কেনিবা আশীৰ্বাদ দিয়েই হেৰি গাল সোমোৱা অসভ্য নেকি বাৰে বাৰে যে গালখন লাৰি থাকা সেইটো মহৰ গাখীৰ নে গৰু গাখীৰ নহয় মানে ঘটনাটো হৈছে কি এইটো বুজি পাইছো ফুলি বন্ধু কৰ দেখা হে পেহেলিবাৰ সাজন কি আখো মে প্যাৰ টটৰা নটট মানে তোমাৰ নিচিনা ছোৱালী মই জীৱনত প্ৰথম দেখিছো সেইকাৰণেহে কৈছো
ও ইয়া ইয়া তা কেন কাকিয়া মই গাত প্রথম আহিছো ও হেই কারণে দেখা নাছিলু আগতে কত আছিলা তুমি আই এম ফ্রম আফ্রিকা আফ্রিকাত আছিল আফ্রিকা ইসে গাত কে লাগা আইলা তুমি মোর ফাদারার ঘর অসমত মার ঘর আফ্রিকা দেউতা আফ্রিকাত চাকরি কৰিছিল মাক তাতে বিয়া পাতিছে মই তাতে জন্ম হৈছো ও মানে ক্রস আফ্রিকান আসামিয়ান তাতে মই ডাঙর দীঘল হৈছো আৰু ফাদারৰ চাকৰি হে গাঁৱত গুচি আহিছো ও ভাল লাগিল শুনি পিছে বেয়া নোপোৱা যদি তোমাৰ নামটো কবা নেকি কেন কম মোৰ সদ নাম বিবি কি বিবি তাৰ মানে তুমি বিয়া হৈছা হোৱাট ননসেন্স মোৰ সদ নাম বিবি মানে হিন্দীত বিবি মানে পৰিবাৰ হয়তো সেইকাৰণে তেনেকৈ ভাবিছিলো বাৰু সদ নামটো বিবি দীঘলীয়া নামটো কি বাৰু মাই নেম ইজ ব্লেক বিউটি বাবা ইমান সুন্দৰ মৰম লগা নাম তোমাৰ ব্লেক বিউটি কলা পগা ধুনীয়া ছোৱালী ইয়া ইয়া মাই সুইট নেম ব্লেক বিউটি বাৰু বাৰু ইমান ধুনীয়া নামটো তোমাৰ কোনে থলে আফ্ৰিকাৰ ৰাষ্ট্ৰপতিয়ে থৈছে আকৌ মোৰ নামটো কাৰণ মোৰ নিচিনা ধুনীয়া কলা চুটি চাপৰ ছোৱালী আফ্ৰিকাতে নাই লগ পাই বৰ ভাল লাগিল আকৌ লগ পাম বুলি আশা থাকিল ঠিক আছে বাই বাই থেংক ইউ বাই বাই কি খোৱা কৰিব লাগিব বাৰু কোৱাচোন কিছুমান চাপি খা কুকুৰ আছে নহয় কি কথা কবাইছা মই বহি বহি খাওঁ নেকি কেইটা কোচা মাৰিম গম পাই যাবে কিয় খং কৰে ইমান খং কৰাটো ভাল নহয় নহয় স্বাস্থ্যৰ পক্ষে কথা এটা সুধো আপুনি বাৰু সৰুৰ পৰা এনেকৈ শকত নে ডাঙৰ হৈ পৰিৱৰ্তন হৈছে গাড়ী চলবা নাজনা হা গাড়ী চলবা আইছা গাড়ী চলবা আইছা খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন নিউজ টাটছু ক্ৰেডিকো আইডিয়া 4G প্ৰেষ্টিজ প্ৰেচাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ৱিভেল চো কিচমিচ পেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ টো মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন হিমালয় ময়শ্চাৰাইজিং এল'ভেৰা ফেচ ৱাছ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল।